স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ আৰু সকলোৱে ভাল পাব বুলি মই আশা কৰিছোঁ আৰু ভিডিঅ'টো চাওক। এয়া পোনপ্ৰথমেই মাছ দেখুৱাইছোঁ। আচলতে গৰমৰ দিন আহিলে আমি খুব কি খাওঁ কি নাখাওঁ লাগে। আচলতে বেছি তেলজাতীয় বস্তু বা বেছি মা মছলা দিয়া বস্তু খাই অকণো ভাল নালাগে বা খাবও নালাগে বেছি গৰম পৰিলে। গতিকে আজি ভাবিলোঁ এটা সৰু মাছৰ ৰেচিপিকে আগবঢ়াওঁ আৰু সকলোৱে খাই নিশ্চয় সৰু মাছ ভাল পায় আৰু মোৰো খুব প্ৰিয় আৰু কম তেলতে আৰু খুব কম সামগ্ৰীয়ে আচলতে এইবোৰ বস্তু ৰান্ধি আমি খাই ভাল পাওঁ বা এইবোৰ বস্তু ৰান্ধিব পাৰি মানে। আৰু গৰমৰ দিন হ'লে আচলতে এনেকুৱা বস্তুবোৰেই আমি খাব লাগে। গতিকে আহকচোন আজিৰ ৰেচিপিটো কেনেকুৱা ধৰণৰ হয় আৰু আপোনালোকেও চাই ভাল পাব বুলিয়ে মই আশা কৰিছোঁ। গতিকে এয়া চাওক, মাছখিনি মই ভালকৈ ধুই মেলি ফ্ৰাই কৰি লৈছোঁ। মাছ ফ্ৰাই কৰা হৈ গ'ল। গোটেইখিনি মাছ মই একদম ভাগ ভাগ কৰি পেলালোঁ। সৰুৰ পৰা ডাঙৰলৈ মাছখিনি একদম সম্পূৰ্ণ ভাগ কৰি ল'লোঁ। তাৰপিছত এটা ভোল লৈছোঁ আৰু এটা জিকা, আৰু এই দুটা একদম জহা ভোল হয় দেই, আৰু খুব খাই টেষ্ট লাগে। মোৰ একদম জিকা আৰু ভোল খুব প্ৰিয়, মাছৰ লগত খুব ভাল লাগে। আৰু কম তেল একেবাৰে থাকি গৈছিলে মাছ ভাজি পেলাই, একদম কম তেলতে ইয়াত নহৰু দি দিছোঁ আৰু লগতে কেইটামান পাঁচফোৰণ দি দিম ইয়াত। আৰু এইখিনি অকণমান লৰাই পেলাই ইয়াতে নিমখ হালধিও দি ল'ম। এনেকৈ মাছ ভাজি লোৱাৰ পাছত কম তেলতে মই সকলোখিনি দি মানে আকৌ পুনৰ দি নলওঁ আৰু কেঁচা তেল। যিখিনিত ৰয়গৈ সেইখিনিতে মই বনাওঁ যিকোনো পাচলি থাকিলে মানে। আজি আছিলে ভোল আৰু জিকা, গতিকে ভোল জিকাই মিহলাই দিছোঁ। আৰু দেখিলে নিশ্চয় পাঁচফোৰণ আৰু অকল নহৰু দিছোঁ। আৰু ইয়াতে নিমখ হালধি দি লৈ ধুনীয়াকৈ লৰাই ল'ম। লৰাই কেইবাবাৰো এনেদৰে ঢাকন দি উদঙাই থাকিম আৰু ইয়াৰ জহা একদম গোন্ধটো আহি যায় ভোলৰ, আৰু খুব ভাল লাগে এনেকৈ সৰু মাছৰ লগত। আৰু এইবোৰ আচলতে গৰম দিনত আমি এনেকৈ ধৰণে কিছুমান বস্তু খাব লাগে। আৰু মাছ মাংসবোৰ বেছিকৈ আচলতে চৰ্বিজাতীয় বস্তুবোৰ বেছিকৈ খোৱাটো খুব কমাইহে খাব লাগে। গৰম বেছি উঠে আচলতে, সেইকাৰণে এনেকৈয়ে খাওঁ। একেবাৰে চিম্পুল, কিন্তু খাই বহুত বেছি টেষ্টি লাগে। আপোনালোকৰ লগত এইখিনিয়ে আজি শ্বেয়াৰ কৰিলোঁ, আৰু কেনেকুৱা হৈছে মোক আপোনালোকে কমেণ্ট কৰি জনাব। আৰু সৰু মাছ থাকিলে আচলতে মই বেছিকৈ মানে টেঙা জোল কৰি বনাওঁ। কিন্তু আজি যিহেতু ভোল দিলোঁ, ভোল আৰু জিকা দিলোঁ, সেইকাৰণে টেঙা নিদিলোঁ। আৰু এনেকৈয়ে খুব বেছি ভাল লাগে খাবলৈ। এয়া সিজি গ'ল ধুনীয়াকৈ, আৰু খুব বেছি আৰু পানীটো আচলতে মই বেছিকৈ দিয়াই নাই। ভোলৰ আৰু জিকাৰ পৰা যিটো পানী ওলাইছিলে সেইটো ৰাখি পেলাই তাত অকণমান বেছিকৈ যোগ দিছোঁ পানী বেলেগকৈ। আৰু ইয়াতে এইখিনি পুঠি মাছ যিখিনি ডাঙৰ ডাঙৰ আছিলে সেইখিনি ইয়াত দি দিছোঁ। আৰু জীয়া মাছৰ আচলতে জোলটো বেছিকৈ খাব লাগে, সকলোৱে জানে নিশ্চয়, আৰু খুব বেছি টেষ্টি হয় এনেকৈ ধৰণে বনাই খালে, আৰু মই খুব ভাল পাওঁ খাই। গতিকে আপোনালোকৰ লগতো আজি শ্বেয়াৰ কৰিলোঁ, কেনেকুৱা লাগিলে মোক জনাব। আৰু যিসকলে খাই পাইছে নিশ্চয় ইয়াৰ সোৱাদটো জানেই, আৰু যিসকলে খোৱা নাই এবাৰ ট্ৰাই কৰি চাব। গতিকে আজিলৈ ইমানেই, বাই বাই।